নামাতিবি মোক। নদীৰ পাৰত কিমান সময় বহিলোঁ, নাই তাৰ খবৰে নাই। কিমান দিন যে তোৰ বাহিৰ মাতটো মই শুনা নাই। তোৰ বাহিৰ মাতটোৱে যে মোক কিমান আমনি কৰে সেয়া তই কেনেকৈ বুজি পাবি? অ' তাৰমানে তই বাহিৰ সুৰটোকে ভাল পাৱ, মোক ভাল নাপাৱ? পাওঁ, বাহিৰ সুৰটোও ভাল পাওঁ আৰু তোকো ভাল পাওঁ। তই মোক কেতিয়াও এৰি নাযাওঁ ন? ধুনীয়া ছোৱালী দেখিলে যাবও পাৰোঁ। কি কলি তই? তই মানে মোক এৰি থাকিব পাৰিবি? দেজনী কিয় তেনেকৈ কৈছ? সেইটো কেতিয়াও নহয়। এইবোৰ কথা আৰু তই কেতিয়াও নকবি। লগ পাবলৈ মন গৈ আছিল নহয়, এতিয়া পালিতো। এই সুখীনে তই, এতিয়া যা ঘৰত, ৰাতি আকৌ বাঁহীত সুৰ শুনাবলৈ আছেই নহয়।